মাজত মাত্ৰ কেইটামান দিন বাকী। উৎসৱৰ বাবে বাতিৰ চাকি নিৰ্মাণত ব্যস্ত হৈ পৰিছে ৰাজ্যৰ মৃৎশিল্পীসকল। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে দক্ষিণ শালমৰা মানকাছৰ জিলাৰ পালপাৰা গাঁৱৰ প্ৰায় শতাধিক পৰিয়ালে মাটিৰ চাকি নিৰ্মাণত ব্যস্ত হৈ পৰিছে। পোহৰৰ উৎসৱ দীপাৱলীৰ মাজত মাত্ৰ কেইটামান দিন বাকী। উৎসৱৰ বাবে মাটিৰ চাকি নিৰ্মাণত ব্যস্ত হৈ পৰিছে ৰাজ্যৰ মৃৎশিল্পীসকল। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে দক্ষিণ শালমৰা মানকাছৰ জিলাৰ পালপাৰা গাঁৱৰ প্ৰায় অৰ্ধশতাধিক পৰিয়াল ব্যস্ত হৈ পৰিছে মাটিৰ চাকি বিভিন্ন পাত্ৰ নিৰ্মাণ কৰাত। বৃহত্তৰ অঞ্চলটোৰ দৰিদ্ৰ লোকসকলে মাটিৰ চাকি, টেকেলি, চৰু, কল, টাব আদিকে ধৰি দৈনন্দিন প্ৰয়োজনীয় সামগ্ৰী তথা প্ৰতিমা আদি প্ৰস্তুত কৰি পৰিয়াল পোহপাল দি আহিছে। মৃৎশিল্পীসকলে পুৰণিকলীয়া সা সঁজুলিৰে মাটিৰ চাকি প্ৰস্তুত কৰি মানকাছাৰৰ বিভিন্ন প্ৰান্তত বিক্ৰী কৰি আহিছে। আনকি চুবুৰীয়া ৰাজ্য মেঘালয়তো পাইকাৰী হিচাপত বিক্ৰী কৰিছে মাটিৰে নিৰ্মাণ কৰা সামগ্ৰীসমূহ। আৰু এনেদৰে দীৰ্ঘদিনৰ পৰা মাটিৰ বাচন, মাটিৰ চাকি আদি প্ৰস্তুত কৰি পৰিয়াল পোহপাল দি আহিছে দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ পালপাৰা গাঁৱৰ ৰাইজে। চুটি ছবি নিৰ্মাতাসকলৰ বাবে এটা সুখবৰ। বিআই নিউজত আয়োজন কৰা হৈছে চুটি ছবি প্ৰতিযোগিতা। 1 নৱেম্বৰৰ পৰা 30 নৱেম্বৰৰ ভিতৰত ইচ্ছুক প্ৰতিযোগীয়ে পিএ নিউজত জমা দিব পাৰিব চুটি ছবিসমূহ। প্ৰায় 10 মিনিটৰ ব্যৱধানত নিৰ্মিত ছবিসমূহে অংশগ্ৰহণ কৰিব পাৰিব প্ৰতিযোগিতাত। নিৰ্বাচিত ছবিসমূহে লাভ কৰিব আকৰ্ষণীয় প্ৰথম, দ্বিতীয়, তৃতীয় পুৰস্কাৰৰ লগতে প্ৰমাণ পত্ৰও। ইয়াৰ উপৰিও শ্ৰেষ্ঠ প্ৰযোজক, পৰিচালক, অভিনেতা অভিনেত্ৰী, কৌতুক অভিনেতা আদিক পুৰস্কৃত কৰা হ'ব। সেয়েহে আগ্ৰহী প্ৰতিযোগীয়ে পিআই নিউজৰ 9704-9688-5 আৰু 9864-7872-9 নম্বৰত যোগাযোগ কৰিব পাৰে। অন্যথা আমাৰ যোগাযোগৰ ঠিকনা পিআই নিউজ, তৃতীয় মহলা, কে এম প্লাজা, গণেশগুৰি, গুৱাহাটী 5। প্ৰতিযোগীসকলৰ জ্ঞাতাৰ্থে জনাব বিচাৰোঁ যে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা প্ৰতিখন চুটি ছবি সম্প্ৰচাৰ হ'ব পিআই নিউজত।